হেল্ল' ষ্টুডেণ্টছ ৱেলকাম বেক টু মাই ক্লাছ মই ডক্টৰ ৰাজীৱ বৰা আৰু আজি আমি ইউনিট টুৰ ফিফ ক্লাছটো কৰিবলৈ গৈ আছোঁ আৰু আজি ক্লাছত প্ৰথমতে আমি ষ্টাৰ্ট কৰোঁ ক্ল'নিং ভেক্টাৰছ ক্ল'নিং ভেক্টৰছ মানে কি দুটা বস্তু আমি বুজিব লাগিব এটা হ'ল ক্লনিং আৰু এটা হ'ল ভেক্টৰ কনচেপ্ট আৰু অভাৰভিউটো লৈ লওঁ যে এই বস্তুটো কি ক্ল'নিং মানে ছিম্পলি হ'ল যেতিয়া এটা বস্তুৰ পৰা আমি একজেক্ট ৰেপ্লিকা এটা বনাওঁ ধৰি লোৱা তোমাৰ তাত এটা পেইন আছে এই পেনৰ একজেক্ট ৰেপ্লিকা এটা যদি বনোৱা তেতিয়া দিছ ইজ এ ক্ল'ন বা ক্ল'নিং প্ৰচেছ বুলি কয় এইটো হ'লে এতিয়া মই এটা মানুহ মোৰ নিচিনা যদি একজেক্ট আৰু এটা মানুহ বনোৱা হ'ল তেতিয়া মোৰ মানে ক্ল'ন বনোৱা হ'ল বুজি পালানে চ' এই প্ৰচেছটো কওঁ আমি ক্ল'নিং এতিয়া ক্লনিং আমাৰ এই চেপ্টাৰটো হিচাপত কি কি পঢ়িব লাগে মানে আমি যে ৰিকম্বিডেন ডি এন এবিলাক বনাইছোঁ এতিয়া অলৰেডি শিকি আছোঁ কেনেকৈ কেনেকৈ বনাই ৰিকম্বিডেণ্ট ডি এন এবিলাক এটাৰ পৰা কাটিছা আনটোৰ লগত মিক্স কৰিছা এডাল নতুন ডি এন এ পালা হয়নে এই ডি এন এডাল এতিয়া আমি কি কৰিব লাগে বহুত ক্ল'ন বনাব লাগে ইয়াৰ কাৰণ এই ডি এন এডাল ফটককৈ আমি লছ হৈ যাব নহ'লে ফটককৈ কি হ'বাত জুই লাগি গ'ল বা জুইটো নালাগে হিটত এই বস্তুটো ডি নেচৰ হৈ গ'ল ডি নেচৰ মানে কি বেয়া হৈ গ'ল ধৰি লওক এই ডি এন এডাল ইমান কষ্টকৈ আমি বনালোঁ ক' বেলেগ বেলেগ অৰ্গেনিজমৰ কাটি কুটি আনি আমি এটা ৰিকম্বিনেণ্ট ডি এন এ বনালোঁ ইমান ইম্পৰ্টেণ্ট আৰু ধৰি লোৱা বেয়া হৈ গ'ল ফটককৈ ডি এন এডাল ভাঙি গ'ল ডি এন এল ছিঙি গ'ল ডি এন এডাল পানীত ডুবি গ'ল যিকোনো বস্তু হ'ব পাৰে চ' ডি এন এডাল যি নষ্ট নহ'বলৈ আমি কি কৰিব লাগিব এই ডি এন এডালৰ মাল্টিপল কপিজ বনাব লাগিব মাল্টিপল ক্ল'ন কৰিব লাগিব ইয়াৰ চ' এই ডি এন এডাল যে আমি ইম্পৰ্টেণ্ট ৰিকম্বিনেণ্ট ডি এন এডাল বনালোঁ এতিয়ালৈকে এই ৰিকম্বিনেণ্ট ডি এন এডাল একচুৱেলি কি কৰিব লাগে ক্ল'ন ক্ল'ন কৰিব লাগে মাল্টিপল কপিছ এডালৰ পৰা ধৰি লোৱা এহেজাৰ এহেজাৰ আমি ক্ল'ন কৰিছোঁ তো এই ক্ল'নিং কৰিবলৈ আমাৰ ইম্পৰ্টেণ্ট কিছুমান ভেক্টৰছ লাগিব হয়নে এই প্ৰচেছটো বা এই ভেক্টৰছবিলাককে আমি কওঁ ক্লনিং ভেক্টৰছ এতিয়া কথা হ'ল ভেক্টৰৰ অৰ্থটোতো আমি জনোৱা নাই যে ভেক্টৰৰ বস্তুটো কি আমি ডিটেইলছত অকণমান পঢ়িছিলোঁ অলপকৈ গোন্ধটো লৈছিলোঁ যে ভেক্টৰছ মানে কি কিন্তু ভেক্টৰছ বস্তুটো কি আমি নাজানো চ' ভেক্টৰছৰ এতিয়া ডিটেইলছটো বুজি লোৱা যে ভেক্টৰছ মানে কি ক্লনিং মানে বুজি পালা যে ক্লনিং মানে চিম্প্লি ৰেপ্লিকেট বা কপিছ চিমিলাৰ বস্তু এটা কপিছ ক্ল'নিং ভেক্টৰছ মানে কি যোনবিলাক ভেক্টৰছে ক্ল'নিং কৰোঁতে হেল্প কৰে সেইটো সেইবিলাক হ'ল ক্ল'নিং ভেক্টাৰ্ছ এতিয়া ভেক্টাৰ্ছ মানে কি ভেক্টৰছ হ'ল এনেকুৱাবিলাক ভেহিকেল যি নেকি এই ৰিকম্বিডেন ডি এনেবিলাক এটা জেগাৰ পৰা আনটো জেগালৈ নিবলৈ সহায় কৰে ফৰ এক্সাম্পল তুমি যেনে তেনে এডাল যেনে তেনে বহুত কষ্ট কৰি পেলাই কি কৰিলা এডাল ৰিকম্বিডেণ্ট ডি এ বনালা ৰিকম্বিডেণ্ট ডি এন এ বনালা এইডাল কি ৰিকম্বিনেণ্ট ডি এন এ এতিয়া এই ৰিকম্বিনেণ্ট ডি এন এডাল ক্ল'নিং কৰিবলৈ আমি এই ডি এন এডাল বেলেগ বেলেগ চেলছত সোমাব লাগিব ধৰি লোৱা এইটো এটা বেক্টেৰিয়া চেল এইটো এটা বেক্টেৰিয়া চেল হ'ব পাৰে ইষ্ট ইষ্টৰ চেলত তোমা তোমালোকে এই ডি এন এডাল সোমাব পাৰা হয়নে বেলেগ বেলেগ চেলচত এই তোমাৰ ইম্পৰ্টেণ্ট ডি এন এডাল যোনডাল সেইডাল তোমালোকে সোমাব পাৰা বেক্টেৰিয়া চেলতো সোমাব পাৰা ইষ্টটো সোমাব পাৰা তেনেকৈ সোমাব পাৰা এইবিলাক কিয় সোমাব লাগে কাৰণ এই বেক্টেৰিয়া চেলত যেতিয়া তোমাৰ নিজৰ ডি এন যোনডাল ডি এন এতিয়া বনালা সেইডাল সোমোৱাই দিবা তেতিয়া বেক্টেৰিয়া ৰেপ্লিকেট কৰিবনে বেক্টেৰিয়া ৰেপ্লিকেট কৰিব আৰু বেক্টেৰিয়াটো ৰেপ্লিকেট হ'লে কি হ'ব বেক্টেৰিয়াল ডি এন এৰ লগতে তোমাৰ ডি এন এডালো ৰেপ্লিকেট হৈ যাব মানে ক্ল'ন বনিব তো যেতিয়া বেক্টেৰিয়া চেলটো এটাৰ পৰা দুটা হ'ব তেতিয়া তাৰ বেক্টেৰিয়া চেলটোৰ ভিতৰত থকা তোমাৰ ডি এন এডাল যোনডাল ইম্পৰ্টেণ্ট ডি এন এ সেইডালো এডালৰ পৰা দুডাল দুডাল হ'বনে তাৰপিছত আকৌ যেতিয়া এই দুটাৰ পৰা চাৰিটা হ'ব তেতিয়া তোমাৰ কিমান হ'ল তোমাৰ নি যোনডাল ডি এন এ সোমোৱাই থৈছিলা সেইডালো কি হ'ল দুডালৰ পৰা চাৰিডাল হ'ল তেনেকৈ আঠডাল হ'ব ষোল্লডাল হ'ব বত্ৰিছটা হ'ব ছিক্সটি ফ'ৰডাল হ'ব এনেকৈ তোমাৰ যোনটো এডাল ডি এন এ তুমি সোমোৱাইছিলা ইম্পৰ্টেণ্ট ডি এন এডাল ৰিকমেণ্ডেন ডি এন এডাল সোমাইছিলা এটা চেলত সেই চেলটো ৰেপ্লিকেট হৈ হৈ কি হ'ব তোমাক হেজাৰ হেজাৰ কপি দিব পাৰিব ক্লনিং কৰিব পাৰিব কিন্তু ইয়াতে এটা ইম্পৰ্টেণ্ট কথা যে এই যোনডাল ডি এন এ আছে সেইডাল ডাইৰেক্টলি সোমোৱাব নোৱাৰা তুমি বোলে এই বেক্টেৰিয়া চেল এটাত ধৰিছা মাইক্ৰস্কোপৰ তলত তাৰপিছত এই ডি এন ডি এন এ ৰিকমেণ্ডেন ডি এনডাল ছাইডত দি দিছা আৰু লগে লগে সোমাই গৈছোঁ বোলে সেনেকুৱা নহয় ইমান চিম্পুল নহয় এই ডি এন এবিলাক বাহিৰৰ পৰা বা এটা চেলৰ পৰা আনটো চেললৈ নিবলৈ কিছুমান ভেহিকেলছ লাগে ভেহিকেলছ মানে কি কিছুমান ধৰি লোৱা গাড়ী টাইপ এইখন এইখন গাড়ী এই গাড়ীবিলাকক আমি কওঁ ভেক্টৰচ বুলি মানে এই তোমাৰ যোনডাল ডি এন এ হ'ব ফৰ এক্সাম্পল মই তোমাক কালাৰ বেলেগ এডাল দি দিছোঁ তোমাৰ যেনে ডি এন এল এডাল এই ডি এন এল তুমি গাড়ীখনত লগাই দিবা গাড়ীখনৰ ভিতৰত সোমাই দিবা তাৰপিছত গাড়ীখনে কি কৰিব গাড়ীখনে নি পেলাই এই বেক্টেৰিয়া চেলটোৰ ভিতৰত সোমোৱাই দিবগৈ ত' ভেক্টৰছ আৰ লাইক ভেহিকেলছ গাড়ী যোনটো হেল্পত তোমালোকে নিজৰ ডি এন এবিলাক চেলছবিলাকত সোমোৱাব পাৰিবা চিম্পুল কথা বুজিলা এতিয়া ভেক্টৰছবিলাকৰ বেলেগ বেলেগ এক্সাম্পল আছে এই গাড়ীবিলাকৰ বেলেগ বেলেগ এক্সাম্পল আছে ফৰ এক্সাম্পল আমি ভেক্টৰছৰ যদি এক্সাম্প'ল চাওঁ প্লাজমিট প্লাজমিট এটা খুব ইম্পৰ্টেণ্ট ভেক্টৰ হিচাপে কাম কৰিব পাৰে প্লাজমিট কছমিট এইটো এটা ইম্পৰ্টেণ্ট ফেক্টৰ বেক বেক্টেৰিয়েল আৰ্টিফিচিয়েল ক্ৰম'জম এইটো এটা ইম্পৰ্টেণ্ট ফেক্টৰ হিচাপে হিচাপ কৰিব পাৰে ইয়াক ইষ্ট আৰ্টিফিচিয়েল ক্ৰম'জম এইবিলাক যদি ইষ্টৰ ভিতৰত সোমোৱাবলৈ বিচাৰি আছে তেতিয়া ইষ্ট আৰ্টিফিচিয়েল ক্ৰম'জম নামৰ ভেক্টৰটোৱে হেল্প কৰিব ডি এন তোমাৰ ডি এন এলৰ এই ইষ্টৰ চেলৰ ভিতৰত সোমোৱাবলৈ বুজি পাইছেনে কথাবিলাক তো এনেকুৱা আমাৰ ভেক্টৰচৰ বেলেগ বেলেগ একজাম্পল পঢ়িম এতিয়া আজি ক্লাছটোত আমি দুটামান পঢ়িম তাত বাকীকেইটা ভেক্টৰচৰ কথা আমি লাহে লাহে পঢ়িম তোমালোকে এই যোনটো এণ্ড আছে তোমালোকৰ চেপ্তাৰটো ইউনিট টুৰ যোনটো ৰিকমেণ্ডেন ডি এন এ এই লাষ্টৰ পিনে পঢ়িব লাগিব এই ক্ল'নিং ভেক্টৰছৰ বিষয়ে জানিব লাগিব যে আমাৰ হাতত মানে আমি যদি এক্সপেৰিমেণ্ট কৰিবলৈ ওলাওঁ যে ক্ল'নিং ভেক্টৰছ আমাৰ হাতত কেনেকুৱা কেনেকুৱা ধৰণৰ গাড়ী আছে কিছুমান গাড়ীয়ে বহুত ডাঙৰ ডি এন এডালো ট্ৰাঞ্চফাৰ কৰিব পাৰে কিছুমান গাড়ীয়ে হয়তো সৰু এডাল ডি এন এ ট্ৰাঞ্চফাৰ কৰিব পাৰে সেই তেনেকুৱা বেলেগ বেলেগ ভেক্টৰছ আমাৰ তাত এতিয়া এভেইলেবল আছে চাইণ্টিফিকেলি এই ভেক্টৰচবিলাক আমাৰ বনোৱা হয় কিন্তু এই ভেক্টৰচবিলাক আচলতে পালোঁ ক'ত আমি ক'ৰ পৰা উলিয়ালোঁনো যে এই গাড়ীবিলাক আচলতে কেনেকৈ জানিলোঁ যে ভেক্টৰচ ভেক্টৰচবিলাক কি বস্তু আৰু কেনেকৈ আমি গম পালোঁ ক'ত থাকে এইবিলাক ভেক্টৰছ সেইটো বুজিব লাগিব নহয় ত' কনচেপ্টটো বুজি লোৱা আচলতে নেচাৰেলি এইবিলাক ভেক্টৰচ পোৱা যায় মই কি কৈছোঁ যে নেচাৰেলি এইবিলাক ভেক্টৰছবিলাক পোৱা যায় নেচাৰেলি ক'ত পোৱা যায় বেক্টেৰিয়া চেলৰ ভিতৰত নে এইটো যেনিবা এটা বেক্টেৰিয়া চেল এই বেক্টেৰিয়া চেলবিলাকত একচুৱেলি প্লাজমিকবিলাক নেচাৰেলি প্ৰেজেণ্ট থাকে প্লাজমিকবিলাক কি হ'ল মই কৈছোঁ প্লাজমিকবিলাক ভেক্টৰছ হয়নে প্লাজমিটছ আৰ ভেক্টাৰচ তো এই প্লাজমিকবিলাক নেচাৰেলি আমাৰ বেক্টেৰিয়া চেলবিলাকত পোৱা যায় আৰু এই প্লাজমিকবিলাক হ'ল ডাবল ষ্টেণ্ডেড ডাবল ষ্টেণ্ডেড চাৰ্কুলাৰ ডি এন এ আৰু ইহঁতে চেল্ফ ৰেপ্লিকেট কৰিব পাৰে চেল্ফ ৰেপ্লিকেট কি বস্তু এতিয়া চেল্ফ ৰেপ্লিকেট চোৱা এইটো এটা যোনটো বেক্টেৰিয়া চেল এইটো বেক্টেৰিয়া চেল হয়নে য়েছ এইটো বেক্টেৰিয়া চেল বেক্টেৰিয়া চেলৰ নিজস্ব ডি এন এ আছে এইখিনি ডি এন এ নিজস্ব ডি এন এ বেক্টেৰিয়া চেলৰ এই ডি এন এখিনিতো ৰেপ্লিকেট হ'বই যেতিয়া চেল এটা এটা চেলৰ পৰা ডাবল চেল হ'ব তেতিয়া এই ডি এন এখিনি ৰেপ্লিকেট হৈ পেলাই দুয়োটা চেললৈ যাব কিন্তু এই প্লাজমিকবিলাকৰ যে কথা কৈছোঁ মই প্লাজমিকবিলাক চেল্ফ ৰেপ্লিকেটিং হৈ থাকে মানে সিহঁতে এই মেইন ডি এন এখিনিৰ ওপৰত নিৰ্ভৰশীল নহয় বেক্টেৰিয়া চেলটো ৰেপ্লিকেট হওক নহওক এহেঁতে নিজৰ ৰেপ্লিকেশ্যন নিজে নিজে কৰি থাকিব এটাৰ পৰা দুটা বনিব দুটাৰ পৰা চাৰিটা বনিব এনেকৈ চেল্ফ ৰেপ্লিকেশ্যন হয় বেক্টেৰিয়া চেলবিলাকৰ বেক্টেৰিয়া চেলবিলাকৰ ভিতৰত ৰেপ্লিকেট হৈ থাকিব পাৰে এইবিলাক প্লাজমিত এটা ইভলিউচনেৰি ইম্পটেঞ্চ আছে এহেটাত বহুত ইম্পৰটেণ্ট দিছ আৰ ভেৰী ইম্পৰটেণ্ট ফ্ৰম দ্য ইভলিউচনেৰি পইণ্ট অফ ভিউ কিয় ইম্পৰ্টেণ্ট কাৰণ এই প্লাজমিকবিলাকে এই বেক্টেৰিয়াবিলাকক কিছুমান ৰেজিষ্টেণ্ট প্ৰভাইড কৰে ফৰ এক্সাম্পল এণ্টিবায়'টিক ৰেজিষ্টেঞ্চ মানে এনেকুৱা কিছুমান বেক্টেৰিয়া য'ত নেকি এই প্লাজমিকবিলাক নেচাৰেলি থাকে সেই প্লাজমিকটো থকাৰ কাৰণে বেক্টেৰিয়াবিলাক ৰেজিষ্টেণ্ট হৈ থাকে বেলেগ যদি এণ্টিবায়'টিক থকা জেগাতো সেই বেক্টেৰিয়াটোত পৰি যায় বেক্টেৰিয়াটো কিন্তু নমৰে বুজিলানে বিকজ কিয় প্লাজমিট ইয়াৰ ভিতৰত যে যোনটো প্লাজমিট আছে সেই প্লাজমিটটোৰ ভিতৰত কিছুমান জীনছ আছে সেই জীন্ছবিলাকে এই বেক্টেৰিয়াটোক এণ্টিবায়টিক ৰেজিষ্টেঞ্চ দিয়ে গম পালানে নেচাৰেলি প্লাজমিটবিলাক বেক্টেৰিয়াবিলাকৰ ভিতৰত থাকে আৰু এই প্লাজমিটবিলাক থকাৰ কাৰণে বেক্টেৰিয়া চেলবিলাকে বেলেগ বেলেগ কি হয় এইটো ইভলিউচনেৰী এডভানটেজ এটা পায় যেনে কিছুমান বেক্টেৰিয়া চালে কিছুমান ইউজ কৰিব নোৱাৰা খাদ্য খাব পাৰে হয়নে এইটো এটা ইভলিউচনেৰি এডভানটেজেই নহয় অফক'ৰ্চ কেতিয়াবা কেতিয়াবা যেতিয়া এণ্টিবায়টিক থাকে ছাইডত ত' এণ্টিবায়টিক ৰেজিষ্টেণ্ট দিয়ে এই প্লাছমিটবিলাকে তো প্লাছমিটবিলাক একচুৱেলি বেক্টেৰিয়াবিলাকৰ কাৰণে বহুত হেল্পফুল এতিয়া আমাৰ ছাইণ্টিষ্টবিলাকে কি কৰিলে দেখিলে যে অ' এই প্লাছমিটটোতো বহুত ইম্পৰ্টেণ্ট বস্তু এটা ভেৰি ইম্পটেণ্ট আৰু ই দেখোন নিজে নিজে চেল্ফ ৰেপ্লিকেট হ'ব পাৰে মানে বেক্টেৰিয়া চেল এটাৰ ভিতৰত বেক্টেৰিয়াটো ৰেপ্লিকেট হৈছে নহয় যে সেইটো ধান্দা নাই এই প্লাজমিকবিলাক নিজে নিজে ৰেপ্লিকেট হৈ থাকে আৰু ৰেপ্লিকেট হোৱা কাৰণে যিহেতু ইয়াৰ কপি নাম্বাৰটো বহুত ৰেপ্লিকেট হ'ব পাৰে ছাইণ্টিষ্টবিলাকে ভাবিলে যদি আমাৰ ডি এন এবিলাক এই প্লাজমিকবিলাকৰ মাজত লগাই দিওঁ ধৰি লোৱা আমাৰ ডি এন এ এটা ডি এন এ এটা ছেগমেণ্ট আমি যদি এই প্লাজমিকবিলাকৰ ডি এন এত লগাই দিওঁ ইনকৰ্পৰেট কৰি দিওঁ তেতিয়াতো বেক্টেৰিয়া চেল এটা ভিতৰত যেতিয়া সোমাই যাব সেইটো এনটো নিজে নিজে ৰেপ্লিকেট কৰি থাকিব আৰু যিমান ৰেপ্লিকেট কৰিব আমাৰ ডি এন এটো আমি যোনটো লগাই থৈছিলোঁ সেইটোও ৰেপ্লিকেট কৰিব তো আমাৰ কাৰণে ভাল হয়নে আমি আমি এজ এ চাইণ্টিফিক বেকগ্ৰাউণ্ডৰ কাৰণে ভাল কাৰণ সেইটোপৰা বহুত ডি এন এ পাম যোনটো আমাৰ ইম্পৰ্টেণ্ট ডি এন এ আছে সেইটোৰ পৰা বহুত ক্ল'ন হৈ যাব আৰু আমি বেলেগ বেলেগ ৰিচাৰ্চৰ কামত লগাব পাৰিম বা আমি কমাৰ্চিয়েল কিবা যদি প্ৰডাকশ্যন কৰি আছোঁ ৰিকম্বিনেণ্ট ডি এন এ বনোৱা তেতিয়া আমি লগাব পাৰিম নিজৰ কাৰণে সেইটো সুবিধা ত' চাইণ্টিষ্টবিলাকে এই প্লাজমিডৰ এই প্ৰপাৰ্টিটো ইউজ কৰি পেলাই বেলেগ বেলেগ প্লাজমিটছ বনোৱা ষ্টাৰ্ট কৰিলে ক'ত লেবৰ ভিতৰত তো এই প্ৰপাৰ্টিবিলাক ইউজ কৰি যেনেকৈ এণ্টিবায়'টিক ৰেজিষ্টেঞ্চৰ প্ৰপাৰ্টি আছে ত' প্লাজমিটৰ পৰা এহেঁতে সেই এণ্টিবায়টিক ৰেজিষ্টেঞ্চ যিবিলাক কাটি আনি পেলাই নিজৰ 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 কি ছাইণ্টিফিক এডভান্সমেণ্টৰ কাৰণে ইউজ কৰিবলৈ ল'লে গম পালা এণ্টিবায়'টিক ৰেজিষ্টেঞ্চ যোনবিলাক কাটিলে প্লাছ আমাৰ প্লাজমিকবিলাক উলিয়াই আনিলে নেচাৰেলি অকাৰিং প্লাছমিটবিলাক বেক্টেৰিয়া চেলৰ পৰা উলিয়াই আনিলে আৰু লেবত তেহেঁতক মডিফাই কৰিলে লেব মডিফাইড প্লাজমিটছ কিছুমান বনালে লেব লেব মডিফাইড প্লাছমিটছ এতিয়া আমি যোনবিলাক প্লাজমিটছ অলৰেডি পাওঁ এতিয়া যোনবিলাক কমাৰ্চিয়েলি এভেইলেবল সেইবিলাক আচলতে নেচাৰেলি অকাৰিং নহয় নেচাৰৰ পৰা সেইবিলাক প্লাছমিট উলিয়াই আনি আমি সেই প্লাজমিটবিলাক মডিফাই কৰিছোঁ প্লাজমিট হওক বা বেক্টেৰিয়েল আৰ্টিফিচিয়েল ক্ৰম'জ'ম হওক বেক্টেৰিয়াত ক্ৰম'জ'ম আছে অফক'ৰ্চ সেই ক্ৰম'জমখিনি উলিয়াই আনি আমি আৰ্টিফিচিয়েলি সেই ক্ৰমজ'মবিলাক মডিফাই কৰিছোঁ আমাৰ সুবিধাৰ কাৰণে কথাটো গম পাইছেনে তো সেইকাৰণে এইবিলাকক ক'ম বেক্টেৰিয়েল আৰ্টিফিচিয়েল ক্ৰ'ম'জম বা ইষ্ট আৰ্টিফিচিয়েল ক্ৰম'জম ত' এইবিলাক বেলেগ বেলেগ কি এইবিলাক বেলেগ বেলেগ ক্ল'নিং ভেক্টাৰছ ক্ল'নিং ভেক্টাৰ্ছ মানে বুজি পালা ছিম্পুল কথা যে এনেকুৱা কিছুমান ভেক্টৰছ যোনবিলাক ভেক্টৰছে আমাৰ জিনটো ক্ল'ন কৰিব পাৰে আমাৰ জিনটো লৈ গৈ পেলাই বেক্টেৰিয়া চেলত সোমাই দিব আৰু বেক্টেৰিয়া চেলত সিহঁতে সেই জিনটো ক্ল'ন কৰাত হেল্প কৰিব বুজি পালা দিছ ইজ এ কনচেপ্ট এণ্ড অভাৰভিউ এতিয়া আমি যাওঁ লাহে লাহে আমি বেলেগ বেলেগ প্লাজমিটছৰ কথা পঢ়িম কছমিটছৰ কথা পঢ়িম যোনবিলাক আমি লেবত বনাইছোঁ একচুৱেলি মডিফাই কৰি পেলাই লেব লেবত বনাইছোঁ চলো ত' ক্ল'নিং ভেক্টৰছৰ এক্সাম্পল চোৱা লওঁ একজাম্পল তোমালোকে দেখিবা প্লাজমিটছ গম পালা নেচাৰেলি অকাৰিং কিন্তু আমি এতিয়া নিজৰ ক্ল'নিং কৰিবলৈ ক্ল'নিং ফেক্টৰ হিচাপে কাম কৰিবলৈ এই প্লাজমিটবিলাকক মডিফাই কৰিছোঁ কেনেকুৱা কেনেকুৱা ধৰণৰ মডিফাই কৰিছোঁ আমি জানিম কছমিটছ কছমিটছত কি থাকে চোৱা প্লাজমিট আৰু বেক্টেৰিঅ' ফাজ দুটাৰে এইটো এটা কম্বিনেশ্যন হাইব্ৰিড আমি ডিটেইলছত পঢ়িম বেক্টেৰিয়েল আৰ্টিফিচিয়েল ক্ৰম'জম গম পালে ইষ্ট আৰ্টিফিচিয়েল ক্ৰম'জম গম পালা এতিয়া চোৱা কেৰেক্টাৰিষ্টিকছ অফ এ ক্লনিং ভেক্টৰ এতিয়া ক্ল'নিং ভেক্টৰ এটা বনিবলৈ কি কি কেৰেক্টাৰিষ্টিক টাইক তাত লাগে সেইকেইটা জানিব লাগিব তুমি তো কেৰেক্টাৰিষ্টিকছ কি কি লাগিব এটা ক্ল'নিং ভেক্টৰ যদি আমি চিনাক্ত কৰোঁ তেন্তে এইটো প্লাছমিট এক এইটো প্লাছমিট এ ক্ল'নিং ভেক্টৰ হিচাপে কাম কৰিবলৈ তাৰ কি কি কেৰেক্টাৰছ থাকিব লাগিব কি কেৰেক্টাৰছ থাকিব লাগিব অৰিজিন অফ ৰেপ্লিকেশ্যন ইজ এ স্পেচিফিক অৰিজিন অফ এপ্লিকেশ্যন মানে কি ধৰি লোৱা মই প্লাজমিট এটা আঁকিছোঁ প্লাছমিটবিলাক কেনেকুৱা মই কৈছোঁ যে প্লাছমিটবিলাক হ'ল চাৰ্কুলাৰ প্লাজমিটছ আৰ ডাবল ষ্টেণ্ডেড ডি এন এ এইটো চাৰ্কুলাৰ ডাবল ষ্টেণ্ডেড ডি এন এ হয়নে এইটো এটা ডাবল ষ্টেণ্ডেড ডি এন এ ত এটা প্লাজমিটত বা যিকোনো ভেক্টৰছত ক্লনিং ভেক্টৰছৰ হিচাপ হ'বলৈ হ'লে সেইটোৰ এটা অৰিজিন অফ এপ্লিকেশ্যন আহিব এইটো হ'ল অ' আৰ আই অৰিজিন অফ এপ্লিকেশ্যন মানে কি এই পইণ্টটোত আহিহে তোমাৰ ডি এন এ পলিমেৰিজ বাইণ্ড কৰিব আৰু কি হ'ব এই প্লাজমিটৰ ডি এন এ বা ক্ৰনিং ফেক্টৰছত ডি এনেটো ৰেপ্লিকেট হ'ব অৰিজিন অফ ৰেপ্লিকেশ্যন বুজি পালা ইট শ্বুড হেভ চিলেক্টেবল মাৰ্কাৰ চিষ্টেম মাৰ্কাৰছ মাৰ্কাৰ জিনবিলাক তোমাক ই কিছুমান জেগাত মাৰ্কাৰছ থাকিব লাগিব যেনেকৈ টেট্ৰাচাইক্লিন ৰেজিষ্টেণ্ট মাৰ্কাৰ মানে কি বেলেগ বেলেগ এণ্টিবায়টিক ৰেজিষ্টেণ্ট থাকিব লাগিব মাৰ্কাৰছবিলাক কি ধৰণৰ হ'ব পাৰে যেনেকৈ এণ্টিবায়টিক ৰেজিষ্টেঞ্চ এণ্টিবায়'টিক ৰেজিষ্টেঞ্চ থাকিব লাগিব এণ্টিবায়টিক ৰেজিষ্টেঞ্চ জিন থাকিব লাগিব এণ্টিবায়টিক ৰেজিষ্টেঞ্চ কি হ'ব পাৰে এম্পিছিলিন এম্পিছিলিনৰ কাৰণে ৰেজিষ্টেঞ্চ হ'ব পাৰে টেট্ৰাচাইক্লিনৰ কাৰণে ৰিচ ৰেজিষ্টেঞ্চ হ'ব পাৰে হয়নে ত' এইবিলাক হ'ল এণ্টিবায়'টিক ৰেজিষ্টেঞ্চ জিনচ কিছুমান থাকিব লাগিব মাৰ্কাৰছ বুজি পালানে প্লাছ মাৰ্কাৰছ তোমাৰ স্ক্ৰিণিং চিলেক্টেবল মাৰ্কাৰছ কিছুমান থাকে যেনেকৈ নেকি লেগ জি লেগ জি মাৰ্কাৰ লেগ জি মাৰ্কাৰ লেগ জি মাৰ্কাৰ মানে কি যেতিয়া লেকট'চ থাকিব লেক্ট'চ থাকিলে এক্স গাল হিচাপে আমি লেক্সি মাৰ্কাৰবিলাক যোনটো নেকি বিটা গেলেক্ট' চাইডেছ জিনটো থাকিব বিটা গেলেক্ট' চাইডেছ জিন এই জিনটো যদি লাগি থাকে তেতিয়া কি হ'ব এক্স গালটো ভাঙি পেলাই আমাৰ এই বেক প্লাছমিকবিলাকে কি কৰে ব্লু হোৱাইট কলনী দিয়ে ব্লু হোৱাইট কলনী বনায় এই প্লাছমিকবিলাকে গম পোৱা নাই এই প্লাজমিকবিলাক এই যোনবিলাক বেক্টেৰিয়াই এই প্লাজমিকবিলাক থাকিব য'ত নেকি লেগ যি যিটো আছে সেইবিলাকে ব্লু হোৱাইট কলনী কলনী দিয়ে আৰু কি কৰিব লাগিব সেই ব্লু হোৱাইট কলনীটো স্ক্ৰীণ কৰি আমি বেলেগ বেলেগ আমাৰ এক্সপেৰিমেণ্টবিলাক কৰোঁ ইমান ডিটেইলছত জানিব লাগে খালী জানি থোৱা যে মাৰ্কাৰ কিছুমান থাকে কিছুমান হ'ল স্ক্ৰিণিং মাৰ্কাৰ এই লেগ যিটো হ'ল এটা স্ক্ৰিণিং মাৰ্কাৰ আৰু এটা কিছুমান হ'ল ছিলেক্টেবল মাৰ্কাৰ চিলেক্টেবল মাৰ্কাৰ যেনেকৈ আমাৰ এণ্টিবায়টিক ৰেজিষ্টেঞ্চ মাৰ্কাৰবিলাক এণ্টিবায়টিক ৰেজিষ্টেঞ্চত আমাৰ এম্পিছিলিন ৰেজিষ্টেঞ্চ হ'ব টেট্ৰাচাইন ৰেজিষ্টেঞ্চ হ'ব আৰু বেলেগ বেলেগ যোনবিলাক এণ্টিবায়টিক থাকিব তাৰো ৰেজিষ্টেঞ্চ মাৰ্কাৰ পোৱা যায় ত' চিলেক্টেবল মাৰ্কাৰ বুলি বুজি পালা ৰেষ্ট্ৰিকশ্যন চাইট ইট শ্বুড হেভ এ ৰেষ্ট্ৰিকশ্যন চাইট এইটো ইম্পৰ্টেণ্ট ৰেষ্ট্ৰিকশ্যন চাইট আমি পঢ়িছোঁ নাই ত' এইবিলাক মাল্টিপল ক্ল'নিং চাইট বা ৰেষ্ট্ৰিকশ্যন চাইট বুলি কয় ধৰি লোৱা এইটো হ'ল ৰেষ্ট্ৰিকশ্যন চাইট কিয় ৰেষ্ট্ৰিকশ্যন চাইডটো ইম্পৰ্টেণ্ট কিবা গম পাইছেনে কিয় কাৰণ এই প্লাজমিকটো কাটি পেলাই এইখিনি চাইডত কাটি পেলাই তাৰপিছত আমি নিজৰ জিনটো ফিট কৰিব পাৰিম তেতিয়া ধৰি লটো এটা ৰেষ্ট্ৰিকশ্যন এনজাইমৰ কাটিং চাইড বা কি ৰেষ্ট্ৰিকচন চাইড তেতিয়া কি হ'ব আমি যেতিয়া সেই ৰেষ্ট্ৰিকশ্যন এনজাইমটো দি দিম তেতিয়া কি হ'ব প্লাজমি প্লাজমিকটো এনেকৈ কাটি যাবনে অফক'ৰ্ছ কাটি যাব কাটি গ'ল নাই ধৰি লটো পইণ্টত কাটি গ'ল এইটো পইণ্টত কাটি গ'ল তেতিয়া এন এই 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 খালী জেগা হ'ল এই খালী জেগাত আমি নিজৰ জিন অফ ইণ্টাৰেষ্টটো সোমোৱাবলৈ তেতিয়া সুবিধা পাম হয়নে ধৰি লোৱা আমাৰ জিন অফ ইণ্টাৰেষ্টটো এইটো তেতিয়া আমাৰ জিন অফ ইণ্টাৰেষ্টটো লগাই দিম ইয়াত আৰু লাইগেছ দি এইকেইটা বন্ধ কৰি দিম চিল হৈ গ'লে এইটো এটা নতুনকৈ প্লাছমিট বনিলেনে যোনটোত নেকি আমাৰ নিজৰ জিন অফ ইণ্টাৰেষ্টটো আছে জিন অফ ইণ্টাৰেষ্টটো লাগি আছে বুজিলা এইটো হ'ল আমাৰ ৰেষ্ট্ৰিকচন ছাইট ত' মাল্টিপল ক্লনিং চাইট থাকিব পাৰো লাগিব মাল্টিপল ক্লনিং চাইট মানে অকল এটা এনজাইমৰ কাৰণে নহয় বহুত ধৰণৰ যেনেবা হিন থ্ৰি হিন থ্ৰীৰ কাৰণে কাটিং চাইট থাকিব পাৰ লাগিব ইক' আৰ ওৱানৰ কাৰণে কাটিং চাইড থাকিব লাগিব হয়নে ক্লা ওৱানৰ কাৰণে কাটিং চাইড থাকিব লাগিব বা মেচ ওৱানৰ কাৰণে কাটিং চাইট এনেকৈ কিছুমান জেগাত কি হয় মাল্টিপল ক্ল'নিং চাইট হ'ব লাগিব এম চি এছ মাল্টিপল ক্লনিং চাইট য'ত নেকি বেলেগ বেলেগ ধৰণৰ ৰেষ্ট্ৰিকচন এনজাইমৰ কাটিং চাইটছ থাকিব লাগিব এইবিলাক বস্তু কাৰ কথা পাতি আছোঁ এনেকুৱা যে প্লাছমেটবিলাক ক'ত পাবা আৰ্টিফিচিয়েলি আমি বনাইছোঁ লেবৰ ভিতৰত প্লাছমেট এটা উঠাই আনিছোঁ উঠাই পেলাই তাৰ মাজত এইবিলাক বেলেগ বেলেগ মাৰ্কাৰ লগাইছোঁ তাৰপিছত মাল্টিপল ক্লনিং চাইট লগাইছোঁ অৰি ছিকুৱেঞ্চ এটা লগাইছোঁ হয়নে অৰিটো থাকেই বাৰু অলৰেডি বাট কিছুমান অৰি তোমাৰ বহুত স্পীডত কালচাৰ কৰিব নোৱাৰে স্পীডত ৰেপ্লিকেশ্যন বনাব নোৱাৰে তেতিয়া আমি কি কওঁ হাই অৰিজিনৰ ৰেপ্লিকেশ্যন মানে হাই কপি নাম্বাৰ দিয়া অৰিজিনে অফ এপ্লিকেশ্যন লগাই দিম তেনেকৈ আমি মডিফাই কৰিব পাৰোঁ প্লাছমেটবিলাক হ'ল তাৰপিছত আৰু এপ্লিকেট ইনচাইড দ্য হ'লছেল টু ফৰ্ম মাল্টিপল কপিজ অফ দ্য ৰিকম্বিনেটিয়েনে বুজি পালে লেছ দেন হাণ্ড্ৰেড টেন কে বি এই যোনবিলাক প্লাছমেট বনাওঁ বনাওঁ আমি সৰু চাইজৰ হ'ব লাগে টেন কে বি মানে টেন কিলো বেচপেয়াৰ হয়নে ত' একচুৱেলি এই চাইজবিলাক সৰু হ'ব লাগে চাইজটো এৰাউণ্ড টেন কে বি হ'ব লাগে কাৰণ কিয় চাইজ সৰু হ'লেহে আমি এই যিমান সৰু হ'ব বাহিৰৰ প্লাছমিটৰ চাইজটো আমি সিমান ডাঙৰ ডি এনে আমাৰ লগা ডি এন এটো সোমাব পাৰিম ৰিকম্বিনেণ্ট ডি এন এটো সোমাব পাৰিম ত' চাইজ সৰু হ'লে আমাৰ কাৰণে সুবিধা কাৰণ কিয় প্লাছমিকটো যেতিয়া সৰু হ'ব আমি ডাঙৰ চাইজৰ ডি এনেও সেইটোত ফিট কৰিব পাৰিম যদি প্লাছমিটোৱে ডাঙৰ আৰু চেল এটাই ধৰি লোৱা মেক্সিমাম ধৰিব পাৰে ফিফটিন কে বি মই কৈছোঁ এটা বেক্টেৰীয়া চেলটো এই বেক্টেৰিয়া চেলত যোনবিলাক প্লাছমিট সোমোৱাব ধৰি লোৱা সেই প্লাজমিটবিলাক মেক্সিমাম চাইজ যোনটো কেৰি কৰিব পাৰে বেক্টেৰিয়াটোৱে সেইটো হ'ল তোমাৰ টুৱেলভ কে বি ত' টেন কে বি টো যদি টেন কে বি টেন কে বি যদি প্লাজমিটটোৰে চাইজ আমি ট'টেল কিমান দিব পাৰিম আৰু টু কে বি চাইজৰ আমাৰ জিন অফ ইণ্টাৰেষ্টটোহে দিব পাৰিম যদি এই প্লাজমিটৰ ছাইজটো আৰু সৰু হয় ধৰি লোৱা প্লাজমিটৰ ছাইজটো অনলি ছিক্স কে বি আমি আমাৰ ডি এন এ ইন্টাৰেষ্টটো কিমান দিব পাৰিম এৰাউণ্ড ছিক্স কে বি দিব পাৰিম ত' গম পালা তেনেকৈ তোমাৰ বেলেগ বেলেগ চাইজ আছে এই প্লাজমেটবিলাকৰ আৰু যিমান সৰু চাইজ হ'ব আমাৰ কাৰণে সুবিধা কাৰণ কিয় আমি বেছি দীঘল দিয়েনে বা লম্বা জিন অফ ইণ্টাৰেষ্টটো সোমাব পাৰিম তাত প্লাজমেটত ত' ইট ইজ এন অভাৰভিউ অফ ক্লনিং ভেক্টাৰ্ছ আমি নেক্সট ক্লাছত লাহেকৈ আমি বেলেগখিনি ডিটেইলছত পঢ়িম বেলেগ বেলেগ ভেক্লনিক ভেক্টৰছৰ একজাম্পলখিনি পঢ়িম যেনেকৈ প্লাজমিচৰ ডিটেইলছত পঢ়িম কছমিটৰ ডিটেইলছত পঢ়িম বেক্টেৰিয়েল আৰ্টিফিচিয়েল ক্ৰমজো পঢ়িম গোটেইখিনি ডিটেইলছত পঢ়ি আছোঁ কিন্তু এটা বস্তু ইয়াত জানিবলগীয়া যে চোৱা ভেক্টৰছবিলাক কিয় বেলেগ বেলেগ ভেক্টৰচনো বনাবলগীয়া হ'ল প্লাজমিট এটা বনালোঁ প্লাজমিটটো এটা ভেক্টৰ চবতকৈ ফাৰ্ষ্ট ভেক্টৰ ইজ প্লাজমিট পি বি আৰ থ্ৰী টুৱেণ্টি টু এটা প্লাজমিটৰ নাম সেইটো প্ৰথমতে বনাইছিলে আৰ্টিফিচিয়েলি মেড ভেক্টৰ সেইটো গম পালা নাই এতিয়া চোৱা কথা হ'ল যে আমি যে বেলেগ বেলেগ ভেক্টৰছবিলাক কিয় বনোৱাইছোঁ প্লাজমিটটো আছেই প্লাজমিটেদিয়ে কাম চলাই নিদিওঁ কিয় যিকোনো যিকোনো জিন অফ ইণ্টাৰেষ্টটো প্লাজমিটত লগাই ট্ৰাঞ্চফাৰ নকৰোঁ কিয় কৰিব নোৱাৰি কাৰণ কিয় কিছুমান ইনচাৰ্ট চাইজ কিছুমান আমাৰ জিন অফ ইণ্টাৰেষ্ট চাইজটো বেছি ডাঙৰ ধৰি লোৱা ত' বেছি ডাঙৰ যদি জিনৰ চাইজ হয় তেতিয়া প্লাজমিটে কাম নকৰিব প্লাজমিটৰ কেৰিং কেপাচিটি কিমান লেছ দেন টেন কে বি তোমাৰ যদি জিনটো লেছ দেন টেন কে বি হয় তেতিয়াহে তুমি প্লাজমিট ভেক্টৰটো ইউজ কৰিবা যদি তোমাৰ জিনটো টেনতকৈ বেছি হয় তোমাৰ জিনৰ যোনটো লেংথ আছে সেইটো টেন কে বিতকৈ বেছি তেতিয়া তুমি ইউজ কৰিব লাগিব বেক্টেৰিঅ' ফাচ নালানে যদি তোমাৰ জিনটো আছে টুৱেণ্টি থ্ৰী টু ফৰ্টি ফাইভ কে বি তেতিয়া তুমি কছমিট ইউজ কৰিব লাগিব তেনেকৈ তোমাৰ জিনটো যদি থ্ৰী হাণ্ড্ৰেড কে বি ওচৰা চৰি বা থ্ৰী হাণ্ড্ৰেড কে বিতকৈ অলপ সৰু তেতিয়া বেক ইউজ কৰিব লাগিব হাণ্ড্ৰেড টু থ্ৰী হাণ্ড্ৰেড কে বি হ'লে পেক ইউজ কৰিব লাগিব গম পাইছানে হাণ্ড্ৰেড টু থ্ৰী থাউজেণ্ড কে বি চোৱা থ্ৰী থাউজেণ্ড কে বি লৈকে তোমালোকে জিনবিলাক সোমাব পৰা তোমাৰ জিন অফ ইণ্টাৰেষ্টটো যদি ইমান ডাঙৰ তেতিয়া তুমি কিন্তু ইষ্ট আৰ্টিফিচিয়েল ক্ৰম'জম ইউজ কৰিব লাগিব ইষ্ট আৰ্টিফিচিয়েল ক্ৰম'জম ইয়াক বুজি পালা ত' এইটো হ'ল তোমালোকৰ ক্ল'নিং ভেক্টৰছৰ কিছুমান কনচেপ্ট আৰু এই সৰু সৰু কথা কিছুমান যোনবিলাক নেকি ইম্পৰ্টেণ্ট তোমালোকৰ কনচেপ্ট বিল্ডিঙৰ কাৰণে এতিয়া আজি ক্লাছটো আমি ইমানতে এন কৰোঁ নেক্সট ক্লাছত আমি এই বেলেগ বেলেগ ক্লনিং ফেক্টৰচৰ একজাম্পলবিলাক ডিটেইলছত কৰিম ঠিক আছে থেংক ইউ ছ' মাছ ফৰ ৱাটিং দা ভিডিঅ' যদি ভিডিঅ'বোৰ ভাল পাইছা প্লিজ লাইক কৰিবা কমেণ্টটো কৰিবাই আৰু লগৰ সমনীয়াবিলাকক মোৰ চেনেলটো শ্বেয়াৰ কৰিবা আৰু যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই প্লিজ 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 চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা যাতে আমি সোনকালে গ্ৰ' হ'ব পাৰোঁ আৰু অসমৰ চবেই এই ধুনীয়া ধুনীয়া লেকচাৰবিলাকৰ সুবিধা ল'ব পাৰে থেংক ইউ ছ' মাছ Meet you in the next video.